অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনেকৈ উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান ইয়াতে অলপ বহি লওঁ। ঠাইখিনি বহুত পৰিৱৰ্তন হ'ল অ' হয় দে আৰু বা ইমান পৰিৱৰ্তন হ'বলৈ আছে মানুহৰ মনবিলাকৰো পৰিৱৰ্তন হ'ল যোৱা 30 বছৰে বহুত কিবা কিবি পৰিৱৰ্তন হ'ল দে ঐ আৰু অকণমান ঘূৰি পেলাই ঘৰমুৱা হওঁ বল বল ঐ পবিত্ৰ হে আজি তই মাটি চাব নাযাওঁ ভাল কথা কৈছ মাটিখিনি এবাৰ নাচালে মোৰ মনটোৱে শান্তি নাপায় বল বুঝিছ জয় এই মাটিখিনি মোৰ প্ৰাণ
গৈছো ৰ। তই ব, মই আহি আছো। অহ যা। কি হল? একো নাই। বহ বহ। জান পবিত্ৰ, তোৰ আৰু মোৰ পৰিয়াল দুটাৰ মাজত ঢেৰ পাৰ্থক্য। তোক তোৰ ছোৱালীয়ে টোপনিৰ পৰা উঠাই মৰ্ণিং ৱাকলৈ পঠিয়াই ঘৰৰ কাম কাজবোৰ কৰি গোঁসাই ঘৰত সোমায়। কি যে এক সুন্দৰ পৰিৱেশ! আৰু মোৰ পৰিয়ালত হোটেলত থকা যেন লাগে। সদায় সদায় একেবোৰ কথাকে আৰু তই কিমান ক! নকৈনো কি কৰিম? মোৰ ঘৰত পৰিবাৰ আছে, কাবাৰো ছোৱালী এজনী আছে। অথচ মৰ্ণিং ৱাকৰ কাৰণে মই এলাৰ্ম দি উঠিব লাগে। তোৰ ঘৰত মৃত্যুৰ পিছতো মাতৃ পূজা হয়, মোৰ ঘৰত যিহে মাতৃ সন্তানক পূজা কৰাৰো সুবিধা নিদিয়ে। এইবোৰ তোৰ মনৰ কথা। কিছুমানে মনেৰে পূজা কৰে আৰু কিছুমানে মনৰ ভাৱত বাহ্যিকতা দেখুৱায়। কথাই একেটাই। আৰু মোৰ ছোৱালীজনী ৰুমত সোমাই চাবিচোন। ছি, এইবোৰ কথা মাত নেমাতিবি। এয়া হৈছে যুগৰ পৰিৱৰ্তন। পৰিৱৰ্তন? কিয় এই পৰিৱৰ্তন? কথা নকবি, যুগৰ পৰিৱৰ্তন। এই শব্দবোৰে সমাজখন খালে। খুৰা, চাহ ল'ব। খুৰা, আজি দেখোন পুৱাই পুৱাই গৰম মুডত কথা কি? দুৰ্ভাগ্য, এই চাহকাপ মই মোৰ ঘৰত নাপাওঁ। মোৰ দুৰ্ভাগ্য, মোৰ ঘৰত চাকৰ বাকৰ 8টা বজাৰ আগতে শুয়েই দুঠে। দুৰ্ভাগ্য, মোৰ ল'ৰা ছোৱালীক মই তোমালোকৰ নিচিনা গঢ়িব নোৱাৰিলোঁ। ই সুখী পিতৃ, মই দুখী পিতৃ। চাহ খাওক খুৰা, আৰু কথাবোৰ এনেকৈ ভাবি নাথাকিব। নিজক লৈ ব্যস্ত হৈ থাকক। মৰ্ণিং ৱাক কৰিব, আমাৰ ঘৰলৈ আহি চাহকাপ খাব, আৰু ঘৰলৈ গৈ বাতৰি কাকতখন পঢ়িব। দেখিব সকলোবোৰৰ ৰাতিপুৱা একেলগেই হৈছে। ৰাতি দুভাগলৈ চিনেমা চাব, টোপনিৰ পৰা উঠি অৰ্ডাৰ দিব, হৰি বাথৰুমত কাপোৰ ধয়া, আজি মই অমুক খাম তমুক খাম, বিধে বিধে খানা খাই গ'ল দেশ উদ্ধাৰ কৰিবলৈ। টকা পইচা ধন সম্পত্তিৰে ভৰি থকা পৰিয়াল এটাৰ ল'ৰা ছোৱালী এনেকুৱাই হয়। চাকৰ বাকৰ ৰাখিলে হয়তো মোৰ ল'ৰা ছোৱালী তেনেকুৱাই হ'লহেঁতেন। তই 8 বজালৈকে থাকচোন, মোৰ ল'ৰা কেইটা বজাত উঠে দেখিবি। চব একে খেতিৰে ফচল, বুজিছ? মাটি চাই ফল দিয়ে। তোৰ ল'ৰাই ৰাতি দুভাগলৈকে ধন ঘটাৰ ধান্দাত থাকে, আৰু মোৰ ল'ৰা সেই চাৰিআলিত কেৰম বৰ্ড খেলি ৰাতি দুভাগলৈ ঘৰ আহি সোমায়। খুৰা, চাহ ঠাণ্ডা হ'ল। তথাপি পবিত্ৰ, তোৰ ঘৰখন শৃংখল, মোৰ নামৰ মন্দিৰৰ এটা পৰিৱেশ আছে। ৰূপ কৰি লাভ নাই, বুজিছ? এইবোৰ পোহা নাফাতেও নিবিষায়ো, কিন্তু টেমুনাটো নাইকিয়া নহয়। মৰ্ণিং ৱাক কৰিলি, মোৰ ঘৰত চাহ খালি, এতিয়া তোৰ ঘৰত গৈ পেলাই বাতৰি কাকত পঢ়। খুৰা, আকৌ কি হ'ল? কিনো ভাবি আছে? আরে চল গৌরি, লে যাব তোকে মোর গাঁও পাহাড়ে কিনারে। আই হরি, কি পুরানা গানবোর গাই থাক, নতুন গান গাব নোৱাৰ? রাতে পারে তুমি ঠাট্টা করে কথা নকবাসন। হেরা, তোমার এই হোটেলের কথা ভাবি মোর বড় বেয়া লাগে। মাঝে মাঝে তো মই ভাবু, আমাৰ ঘৰখনৰ শান্তিয়ালয় নামটো মুচি হোটেল খেলিমেলি দি দিওঁ নেকি।
সেইদিনা আমি পিতা পুত্ৰ পৰিয়াল এক বেলেগ ৰূপত থাকিম। গতিকে চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল। মমি, তুমি অলপ ভিতৰলৈ যোৱাচোন। ঠিক আছে খুৰা। কিবা ডাঙৰ বেমাৰ হৈছে নেকি তোৰ? বৰ ডাঙৰ বেমাৰ, মগজুত এটা ডাঙৰ বেমাৰে বাঁহ লৈছে। আচলতে বেমাৰটো মোক জাপি দিয়া হৈছে। পাক লগাই কথাবোৰ নকৈ চিধা চিধিকে কচোন, কি হৈছে তোৰ? মোৰ ল'ৰাটোৱে কি হ'ল তাৰ? সি তোক এটা প্ৰস্তাৱ দিবলৈ কৈছে। সোনকালে কয় আকৌ, কি প্ৰস্তাৱ? মোৰ কথা নহয়, এইটো তাৰহে কথা। মানে তোৰ মাটিখিনি সৌৰভে কিনিব বিচাৰিছে। চল গৰি লে যাব তোকে মোৰ গাঁও, পাহাৰ কিনাৰে গৰি লে যাব তোকে মোৰ গাঁও গাঁও গাঁও। আরে চল গৰি লে যাব তোকে মোৰ গাঁও, পাহাৰ কিনাৰে। কি পুৰণা গানবোৰ গাই থাক, নতুন গান গাব নোৱাৰ? তোৰ ঘৰ মোচা এতিয়ালৈকে হোৱাই নাই নে? যা চাহ একাপ কৰি আন। কি কৈছো শুনিছন নাই? কথা সুধিলে উত্তৰ দিব লাগে নে নালাগে? যা চাহ একাপ বনাই আন। বাইদেউ, এইখিনি মচিলো নেকি? কিয়, তই ক'ৰবাত তীৰ্থ ভ্ৰমণ কৰিব যাবি নেকি? যা চাহ একাপ বনাই। হ'ব বাইদেউ। প্ৰভাত পত্নী দেৱী। হাৰ পালা আজি ইমান সোনকালে যে? প্ৰগ্ৰেম ক'ত? এই বাল্টিটো ইয়াত কিয়? হৰে হৰে, এই ৰাতিপুৱা ৰাতিপুৱাই কিয় ইমান চিঞৰ ভাষণ কৰিছা? ল'ৰা ছোৱালী দুইটা শুই আছে, আৰু দেখা নাই নেকি ঘৰটো যে আধা মোচা হৈছে? আৰু এটা কথা, এই ভূ ভাৰস্থখন ঘূৰি ড্ৰয়িং ৰুমটো লেতেৰা কৰিবলৈ চেণ্ডেলযোৰনো কিয় পিন্ধি আহিব লাগে? হেৰা, এই হোটেলখন চাফ কৰি তুমি ক'ত পাৰ পাবা? পিছে তুমি আজি বিচনাৰ পৰা সোনকালে উঠিলা যে। এতিয়াও সোনকাল হৈ আছে নেকি? আনৰ কাৰণেতো দুপৰীয়া হ'ল, ভাত পানী খুৱাই ল'ৰা ছোৱালীক অফিচ কলেজত পঠিয়ালেই। আমাৰ মাতৃৰটো চাগে চাহ খাবলৈ সময়ে হোৱা নাই কামৰ তৎপৰতাত। ৰাতিপুৱা ৰাতিপুৱা ঠাট্টা কৰি কথা নক'বচোন। হেৰা, তোমাৰ এই হোটেলৰ কথা ভাবি মোৰ বৰ বেয়া লাগে। মাজে মাজেতো মই ভাবোঁ আমাৰ ঘৰখনৰ শান্তিয়ালয় নামটো মুচি হোটেল খেলি মেলি দি দিওঁ নেকি। এনজয়মেণ্ট কৰিব নজনা কিছুমান ফেমিলিৰ ৰাতি 9 বজাতে দুভাগ নিশা হয়, গতিকে তেওঁলোকে ভাত পানী খাই শুই দিয়ে। কিন্তু আমাৰ ঘৰখনৰ কথা বেলেগ, মোৰ ল'ৰাই বিজনেছ কৰে, গতিকে বিজনেছৰ কাম শেষ কৰি ঘৰ সোমাওঁতে দুভাগ নিশা হয়, আৰু ছোৱালীয়ে ফেচবুক হোৱাটছআপ এইবিলাক কৰোঁতে ৰাতি 2 বাজে, গতিকে ৰাতিপুৱা উঠোঁতে অলপ পলম হ'ব পাৰে। গৌৰৱ কৰিবলৈ অন্য কথা একো নাপালা, এই হোৱাটছএপ ফেচবুকহে বিচাৰি পালা। তুমিতো কথাটো এনে ভাৱত কৈছা যেন অক্সফৰ্ড ইউনিভাৰ্চিটিৰ পৰা ডিগ্ৰী কমপ্লিট কৰি আহি তোমাৰ ল'ৰা ছোৱালীয়ে ঘৰত টাইম পাছ কৰি আছে। পাপা, খুৰাই মাটিডোখৰ কথা কি ক'লে? পাপা, একো নকলে যে?
তুমি আমার কথা কি ভাবিলা ভাবিবলে আর কিটু আছে এইবার মই যেটু প্ল্যানিং করিছো নহয় সাকসেস হবলে হলে আমার সকলবোৰ সমস্যাই দূর হৈ যাব বেয়া নহয় যদি কথা এটা কওঁ গৌরব করবলে অন্য কথা একো নাপালা এই হোয়াটসঅ্যাপ ফেসবুকে বিচারি পালা আর তুমিতো কথাটো এনে ভাবত কইছা যেন অক্সফোর্ড ইউনিভার্সিটির পৰা ডিগ্রি কমপ্লিট করে আহি তোমার লড়া ছলিয়ে ঘর টাইম পাস করে আছে নিজে দেখাই দিব লাগছিল অক্সফোর্ড পড়ি বাইদেউ সা বেটি এই ডিসকন আছে জানো না জানো এইখন হোটেলত থাকি যদি ডিস্কো নাচিব নাজানো তেতিয়াহ'লে জানো কি চাহ ভিতৰলৈ লৈ যা ঐ ভিতৰত চাহ আছে আছে দিম নেকি ভিতৰৰ চাহখিনি ভিতৰৰ মানুহকে দে মোক এই কাপকে দি যা ঠিক আছে গুড মৰ্ণিং হাৰপালা টোপনি পুৰা হ'ল নে শুই শুই ভাগৰ লাগিছে চাগে অ' পাপা ডোণ্ট ইনচাল্ট মি ৰাতি শুওঁতে বহুত দেৰি হ'ল সেইকাৰণে গাটো খুব বেয়া লাগিছে ইছ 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 বিছনাখন কিয় এৰিলা কলেজ নাই যেতিয়া আৰু দুঘণ্টামান শুব পাৰিলা হয় তেতিয়াহে গাটো ভাল লাগিব আৰু গাটো ভালে থাকিলেহে আজি ৰাতি আকৌ পাৰ্টিত এনজয় কৰিব পাৰিবা পাপা প্লিজ বৰ নকৰিবা কিন্তু গুড মৰ্ণিং পাপা গুড মৰ্ণিং এই গুড মৰ্ণিং মৰ্ণিং এই চাওঁতো পাপা খুৰাই মাটিডোখৰ কথা কি ক'লে পাপা একো নকলে যে বিক্ৰী নকৰো বুলি কৈছে তুমি আমার কথা কি ভাবিলা ভাবিবলে আর কিটু আছে এইবার মই যেটু প্ল্যানিং করছো নহয় সাকসেস হবলে হলে আমার সকলবোৰ সমস্যাই দূর হৈ যাব বেয়া নহয় যদি কথা এটা কওঁ আজিলেকে তুমি মাথো অকল প্ল্যানিংই করিলা তাতকৈ যদি আমি চলি যাব পৰাকৈ তুমি কিবা এটা কাম করিলাহেতেন ইমান দিনে চাগে আমার বিয়াখনে হৈ গলতেন তুমিও যে অর দেই তুমি এনেকৈ কথাবোৰ কোৱা যেন মই একো চিন্তাই নকৰো চিন্তাবিলাক গঠনমূলক হলে ভাল হয় চন্দ্ৰা তুমি সকলোবোৰ কথা বুজি পাই কেতিয়াবা কেতিয়াবা বুজি নোপোৱাৰ দৰে হৈ পৰা তোমাৰ লগত মই ইমান দিন সম্পৰ্ক কৰাৰ পিছত তোমাক আৰু মই বুজি পাবলৈ বাকী নাই তেনেহলে এইবোৰ কথা কৈছা কিয় চিন্তা হয় কারণ সময়বোৰতো আমাৰ কাৰণে ৰৈ নাথাকে ঘৰতো প্ৰায় বিয়াৰ কথা কৈ থাকে নহয় জানো ঠিক আছে অহা সপ্তাহত মই তোমালোকৰ ঘৰলৈ যাম নালাগে কিয় কেতিয়া যাব লাগিব তোমাক জনাম